হয় নিশ্চয়কৈ হেপাহৰ ৰঙালী বিহু এতিয়া নিচেই কাষত, যাৰ বাবে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ঢোল পেঁপা গগনাৰ মাতত ৰজন জনাই পৰিছে। এই মুহূৰ্তত গহপুৰৰ বাসীও যিহেতু পিছপৰা নহয়, মই দেখুৱাইছোঁ গহপুৰ মহকুমা ছাত্ৰ সন্থাৰ উদ্যোগত প্ৰায় 500 গৰাকী নাচনীক বিহু নৃত্যৰ আখৰাৰ কৰি থকা হৈছে, শিকাই থকা হৈছে, আৰু এই মুহূৰ্তত দেখুৱাই আছোঁ আমি। বিহু বিহু লাগিছে গাতে মোৰ নাচনী, ও বিহু বিহু লাগিছে গা। নিশ্চয় আমি দেখুৱাই আছোঁ বৰ্তমান গহপুৰৰ বড়ো হাইস্কুল খেলপথাৰত বিহু নৃত্যৰ আখৰা, যিহেতু ইতিমধ্যে ৰাইজৰ চৌদিশৰ পৰা বিহু নৃত্যৰ আখৰা আপোনালোকে দেখিবলৈ পাইছে। একমাত্ৰ প্ৰাগ নিউজত প্ৰাগ নিউজৰ প্ৰতিগৰাকী সাংবাদিক প্ৰতিটো প্ৰান্তৰ পৰা দেখুৱাই আহিছে আপোনালোকক বিহু নৃত্যৰ আখৰা, বিভিন্ন বিহুক লৈ প্ৰস্তুতি দেখুৱাই আহিছে। আৰু এই মুহূৰ্তত দেখুৱাই আছোঁ মই গহপুৰৰ বড়ো হাইস্কুল খেলপথাৰৰ বিহুৰ এই যি নৃত্যৰ আখৰা, সন্মানীসকল ওলাই আহিছে অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুত যি পৰম্পৰাগত বিহু নৃত্য শিকিবৰ বাবে। এয়া অতি সুন্দৰ দৃশ্য। যিহেতু এই মুহূৰ্তত মই এটা কথা উল্লেখ কৰিব বিচাৰিম, যিহেতু কৰোণাৰ বাবে দুটাকৈ বছৰ প্ৰতিগৰাকী অসমবাসী লোকেই বিহু পালনৰ পৰা বিৰত থাকিবলগীয়া হৈছিলে, হেঁপাহৰ বিহুটিক আনন্দৰে উদযাপন কৰিবলৈ পোৱা নাছিলে। কিন্তু এইবাৰ যেন পাৰ ভাঙি গৈছে, বিহুৰ নৃত্যৰ বিভিন্ন আখৰাই, বিহু নৃত্যৰ আখৰাই ইয়াৰ প্ৰমাণ কৰিছে এইবাৰ অসমীয়াই ভাল ধৰণে বিহু পালন কৰিব। যিহেতু আমি দেখুৱাই আছোঁ, আমি সন্মুখলৈ গৈ কথা পাতিবলৈ চেষ্টা কৰিম। যিহেতু বিহু নৃত্যৰ আখৰা এনেধৰণে চলি আহিছে, প্ৰতিগৰাকী অসমীয়াৰ মনত এতিয়া বিহুক লৈ উখল মাখল এটা আনন্দমুখৰ পৰিৱেশ। আমি নাচনী ওচৰলৈ আহিছোঁ প্ৰশিক্ষণ। অসমীয়াৰ পৰম্পৰাগত যি বিহু নৃত্যৰ উখল মাখল পৰিৱেশ, শিকাৰ পৰিৱেশ মই কথা পাতিব বিচাৰিম, যিহেতু আমাৰ বিহু আছে, শিকাই আছে, কি ক'ব? বহুত গহপুৰৰ বিভিন্ন প্ৰান্তৰ পৰা এইবাৰ বহুসংখ্যক প্ৰশিক্ষাৰ্থী ইয়াত এইবাৰ প্ৰশিক্ষণ ল'বলৈ আহিছে। প্ৰায় আমাৰ 1000মান ছাত্ৰ ছাত্ৰীয়ে এইবাৰ এই বিহু প্ৰশিক্ষণ ল'বলৈ আহিছে। আমাৰ ঢুলীয়া আছে, আমাৰ সৰু সৰু নাচনী আছে, আৰু মজলীয়া নাচনী আছে। গতিকে আমি খুব এবাৰ উৎসাহজনক, আৰু আমি ভাবিছোঁ আমাৰ ল'ৰা ছোৱালীয়ে এবাৰ ভালদৰে অসমীয়া যিটো কৃষ্টি এই শিকি পেলাই আমাৰ যিটো উঠি অহা প্ৰজন্ম তেওঁলোকে আমাৰ ইয়াৰ বিহুৰ গুৰি ধৰিব বুলি আমি আশাবাদী। আমি গহপুৰ মহকুমা গহপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয়ে পাইছোঁ কথা পাতিব বিচাৰিম আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু বিহু কৰ্মশালা দিয়া হৈছে, অসমৰ প্ৰান্তে প্ৰান্তে ঢোল পেঁপা গগনাৰ মাত, গহপুৰ পিছপৰা নহয়, গহপুৰতো চেষ্টা কৰা? নিশ্চয়কৈ আমি প্ৰতি বছৰে এই বিহু কৰ্মশালা দিওঁ গহপুৰ আঞ্চলিক ছাত্ৰ সন্থাই। এইবাৰো আমি 24 মাৰ্চৰ পৰা 13 এপ্ৰিল তাৰিখলৈকে আমি এই বিহু কৰ্মশালা দিছোঁ বড়ো হাইস্কুল খেলপথাৰত জোনবাই বিহু দলৰ তত্বাৱধানত। আজি আপোনালোকে দেখিবলৈ পাইছে প্ৰায় 300 শতাধিক ছাত্ৰ ছাত্ৰী ইয়াতে যোগদান কৰিছে, আৰু 2-3 দিনৰ পাছত ইয়াত আপোনাৰ ফিল্ড নধৰা হৈ যাব, 1000 ওপৰত কৰ্মশালা পৰীক্ষাৰ্থী হৈ যায়। আনন্দ কথা, বহুত ধন্যবাদ। যিহেতু মই দেখুৱাব বিচাৰিছোঁ ইতিমধ্যে বিহু নৃত্যৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ, সুন্দৰ পৰিৱেশ, পাৰ ভঙা উৎসাহ। এইবাৰ ক'বলৈ গ'লে দুবছৰৰ বিৰতিৰ পাছত এইবাৰ হেঁপাহ পলুৱাই নাচিব অসমীয়াই, যিহেতু তাৰে প্ৰস্তুতি চলিছে ৰাইজৰ, বিশেষভাৱে গহপুৰত আজি এই দৃশ্য দেখুওৱাৰ লগতে ৰাইজৰ প্ৰান্তে প্ৰান্তে ইতিমধ্যে পাৰ ভঙা উৎসাহ দেখিবলৈ পোৱা গৈছে। ঢোল পেঁপা গগনা মাতত ৰজন জনাই থকা দেখিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী লোকেই এইবাৰ অসমীয়াৰ বাপতি সাহোন বিহুটি হেঁপাহ পলুৱাই উদযাপনৰ কাৰণে সাজু হৈছে, যিহেতু এটা জটিল সময় সকলোৱে অতিক্ৰম কৰিবলগীয়া হৈছিল, তাৰপিছত আহিছে এটা আনন্দমুখৰ পৰিৱেশ। সেই আনন্দমুখৰ পৰিৱেশটো এতিয়া ঘূৰি আহিছে।
এনে ধরনের গহপুরত ইতিমধ্যে বিহুর উপর যু নৃত্যর আখরা চলি আছে আর হাজারো অধিক কণ কণ ছাত্র ছাত্রী কিশোর কিশোরী উলাই অহা বিষয়টে যথেষ্ট আনন্দর বতরা কহিয়ায় আনিছে।